असम के तिनसुकिया जिले के जागुन अंचल में अखिल असम भोजपुरी परिषद द्वारा लॉकडाउन के दौरान अपने कर्तव्यों का निर्वाह कर रहे पुलिसकर्मी एवं पत्रकारों का अभिनंदन करने के साथ जरूरतमंद लोगों के मध्य खाद्य सामग्री वितरित किया गया। असम अरुणाचल के सीमावर्ती क्षेत्र में चलाए गए सहायता कार्य में अखिल असम भोजपुरी परिषद तिनसुकिया जिला समिति के कार्यकारी अध्यक्ष अविनाश चंद्र शाह, जागुन आंचलिक समिति के अध्यक्ष एन के तिवारी, सचिव विजय जगत शामिल थे। आज करीब 300 परिवारों के मध्य रसद वितरण किया गया। আমি লকডাউন হওয়ার পিছত যে দরিদ্র পরিয়াল যার খাবলে দুহাজ নাই, এনেকুৱা ঘৰ বিচাৰি 300 ঘৰ মান আমি খাদ্য সামগ্রী বিতরণ কৰিছোঁ। আৰু লগতে আমাৰ লেখাপানি পুলিচ ষ্টেচন আৰু আমাৰ জাগুন আউটপোষ্ট যিবিলাক আমাৰ আৰক্ষী বিষয়াবীয়াসকল আছে তেখেতসকলক আমি সম্বর্ধনা জনালো। কেলে তেখেতসকলে যে হিসাবে এই মহামারী সময়ত আমার সমাজক সুরক্ষিত করে রাখিছে তার কারণে আমি সদায় তেখেতসকলক অভিনন্দন জানাইছো। আর লগতে অখিল অসম সদৌ অসম ভোজপুরি পরিষদ ভবিষ্যতে যদি এনেকুৱা কিবা এটা হয় আমি আমার অসমৰ কারণে আমার ভারতবর্ষৰ কারণে যিমান পাৰিম কৰিব কাৰণে সাজু হৈ আছো। অসম ভোজপুৰী পৰিষদ আজি আমাৰ তিনিচুকীয়া জিলাৰ অন্তৰ্গত জাগুনত যিটো ক্ষুদ্ৰ ক্ষুদ্ৰ চাহ দুখীয়া পৰিয়ালক এই ৰাচন দিয়াৰ ব্যৱস্থা কাৰ্যসূচী লৈছে তেওঁক অশেষ ধন্যবাদ দিব বিচাৰিছোঁ আমি জাগুনবাসী ৰাইজ হৈ। কাৰণ এই সময়ত যিটো গোটেই পৃথিৱীত যিটো লকডাউন চলি আছে, লকডাউন সময়ত এই কণ কণ দুখীয়া পৰিয়ালখিনি দিন হাজিৰা কৰি চলি থাকে, সেইখিনি কাম চাম কাম বন্ধ হৈ গৈছে, ইহঁতি এসাজ খাব কাৰণে চিন্তা কৰিব লগা হৈছে। সেই সময়ত অখিল অসম ভোজপুৰী পৰিষদে যিটো পদক্ষেপ আগবঢ়াইছে খুব গুৰুত্বপূৰ্ণ পদক্ষেপ তেওঁ ইমান ধুনীয়াকৈ আগবঢ়ালে, তেওঁক আমি ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ।